নমস্কাৰ। সমূহ শিৱসাগৰ বাসী ৰাইজলে মই দুটামান কথা ক'বলৈ বিচাৰিছোঁ। আজি ৰাতিপুৱাৰ পৰা আমাৰ বিভিন্ন ছ'চিয়েল মিডিয়া প্লেটফৰ্মছত আমি এনেকুৱা ভিডিঅ' এটা দেখা পাইছোঁ যে যিটো ভিডিঅ'ত মানে আমি দেখিছোঁ যে বহুত কেইজন ব্যক্তিয়ে কিছুসংখ্যক ব্যক্তিক আঁঠু কঢ়াই পেলাই মানে লাঠিৰে মৰিয়াই তেনেকুৱা শ্লোগান কিছুমান দিবৰ কাৰণে মাৰি মাৰি বাধ্য কৰাই আছে। সো এইটো ৰিলেটেড আমাৰ পুলিচতো তেনেকুৱা কমপ্লেইন হৈছে। আমিও আৰু আমি এই কমপ্লেইনৰ ভিত্তিত প্ৰিলিমিনেৰী এনকোৱাৰীত এতিয়ালৈকে আগবাঢ়িছোঁ আৰু আগবাঢ়ি পেলাই আমি যিখিনি গম পাইছোঁ যে এই ভিডিঅ'টো আমাৰ শিৱসাগৰ বা নাজিৰাৰ নহয়। এই ভিডিঅ'টো হয়তো এতিয়ালৈকে গম পোৱা তথ্যৰ মতে পুৰণা ভিডিঅ' এটা ছ'চিয়েল মিডিয়াত চাৰ্কুলেট হৈ আছে। মই সমূহ শিৱসাগৰবাসী ৰাইজ আৰু অসমৰ ৰাইজক এইটোৱেই অনুৰোধ কৰিব বিচাৰিছোঁ যে এনেকুৱা যদি ভুল ভিডিঅ' বা ফল্ছ ভিডিঅ' ক'ৰবাত চাৰ্কুলেট হৈ আছে এইটো আপোনালোকে বিশ্বাস নকৰিব। কাৰণ এতিয়ালৈকে আমি যি প্ৰিলিমিনেৰী ইনভেষ্টিগেশ্যন কৰি গম পাইছোঁ তেনেকুৱা কোনো ঘটনা শিৱসাগৰত হোৱা নাই আৰু কোনোবা দুষ্টচক্ৰই এনেকুৱা ভিডিঅ' প্ৰচাৰ কৰি যি আমাৰ কমিউনেল হাৰ্মনি এটা গোটেই শিৱসাগৰ ডিষ্ট্ৰিক্টতে চলি আছে সেইটো মানে বিপথে পৰিচালিত কৰিবৰ কাৰণে চেষ্টা কৰি আছে। সমগ্ৰ শিৱসাগৰবাসী ৰাইজক নমস্কাৰ জনাইছোঁ। যোৱা এক সপ্তাহত আপোনালোকে সকলোৱে দেখা পাইছে যে শিৱসাগৰত যোৱা এক সপ্তাহত সংবাদ মাধ্যমৰে আৰু ফেচবুকতে বেলেগ বেলেগ ধৰণৰ মানুহৰ অভিযোগ প্ৰকাশ পাইছে আৰু বিভিন্ন প্ৰান্তত প্ৰতিবাদ কাৰ্যসূচী কেইজনমান হাতত লৈছে। আমি সকলোকে জনাব খোজোঁ যে কোনো জিলা প্ৰশাসন বা আৰক্ষী প্ৰশাসনে নিজৰ জিলাৰ নাগৰিকৰ বিৰুদ্ধে আইনী ব্যৱস্থা লোৱাটো কেতিয়াও ভাল নাপায়। কিন্তু যিহেতু দেখা গৈছে যে যোৱা দুই দিনৰ পৰা সাধাৰণ মানুহ আৰু দৰিদ্ৰ মানুহৰ জীৱনৰ ওপৰত এটা প্ৰভাৱ পৰাটো আৰম্ভ হৈছে, কেতিয়াবা প্ৰশাসনে এনেকুৱা ব্যৱস্থা কেইজনমানৰ বিৰুদ্ধে ল'বলৈ বাধ্য হ'ব লাগিব। মই বিশেষকৈ শিৱসাগৰবাসী ৰাইজক ক'ব খুজিছোঁ যে আপোনালোকে অৰ্থনৈতিকভাৱে বা সামাজিকভাৱে আমাৰ সন্তুলন আৰু শান্তিটো যদি কোনোবা ভংগ কৰি আছে সেই বস্তুটো ইমিডিয়েটলি আপোনালোকে আৰক্ষী প্ৰশাসনক জনাব। আৰু মই আশা কৰিছোঁ যে যোনটো শান্তিৰ পৰিৱেশ ৰজাদিনীয়াৰ পৰা শিৱসাগৰত চলি আছে তেনেকুৱাই শিৱসাগৰ অৰ্থনৈতিকভাৱে আগবাঢ়ি থাকিব। মই শিৱসাগৰৰ যুৱক যুৱতীসকলক এটা স্পেচিয়েল মেছেজ দিব খুজিছোঁ। আপোনালোকক মই ক'ব খোজোঁ যে জীৱনত কোনো দেশ বা ৰাজ্য বেলেগৰ পৰা পইচা তোলাৰ পাছত বা ব্যৱসায়বিলাক বন্ধ কৰাৰ পাছত আগবাঢ়িব পৰা নাই, নিজৰ সবলীকৰণ আৰু স্কিল ডেভেলপমেণ্ট কৰাৰ পাছতে আগবাঢ়িছে। অহা দিনতে আপোনালোকে সকলোৱে নিজৰ ওপৰত গুৰুত্ব দিয়ক যাতে অকল শিৱসাগৰতে নহয় কিন্তু গোটেই অসমত, গোটেই ভাৰতবৰ্ষত আৰু গোটেই পৃথিৱীতে আপোনাৰ টেলেণ্ট আৰু আপোনাৰ স্কিলৰ ডিমাণ্ড আহে। মই ক'ব খুজিছোঁ যে কৃষিৰ ক্ষেত্ৰত, ব্যৱসায়ৰ ক্ষেত্ৰত, চাকৰিৰ ক্ষেত্ৰত বা আপোনাৰ বেলেগ যিকোনো টেলেণ্ট হয় সেই টেলেণ্টটো আপোনালোকে নিজেই ডেভেলপ কৰক যাতে কেতিয়াও আমি বেলেগৰ কাৰণে যাব লগা নহয়, মানুহে আমাক বিচাৰি ইয়াত আহিব লগা হয়। সেই মেছেজটো দি মই সকলোকে পুনৰবাৰ এবাৰ ধন্যবাদ জনাইছোঁ আৰু ইমানতে আজি আমি সেই মেছেজটো সামৰণি মাৰিছোঁ।